আজি মই লৈ আহিছো আৰু এটা নতুন ভিডিও লৈ এটো মোৰ পুৰানি amplifier আছিলে amplifier নহয় আগতে আমি এটো ডেক বুলি কৈছিলো ইউনিভাৰ্সেলৰ এটো মোৰ বহুত পুৰণি আছিলে ইউনিভাৰ্সেল amplifier আছিলে এটো মই ভিতৰৰ যিমান বস্তু আছিলে সব পেলাই দিছো ফ্যানখন ৰাখিছো এখন ফ্যানখন মই ইয়াতে ফিটিং কৰি লম আগতে নাছিলে ইয়াতে ফিটিং কৰি লম ধুনীয়াকৈ বাকি এইবোৰ ৰাখিছো মই সুইচ বোৰ্ড ৰাখিছো এখানে ধুনীয়াকৈ ধুই লৈছো মই ধুনীয়াকৈ সাফা কৰি লৈছো বাকি এখন ফিউমিটাৰ গ্লাসখন তো মই স্পিকাৰ সকেট আনিছো তাৰ মিলান আনিছো এটো ইয়াতে ফিটিং কৰিবৰ কাৰণে ইয়াতে এনেকৈ ফিটিং কৰিব লাগিব ইয়াতে লৈ আহিছো আৰু ইয়াৰে খালি এটা বস্তু ৰাখিছো মই খালি এখন ৰাখিছো ফিউমিটাৰ দু ৰেজিস্টাৰ মই নতুনকৈ লগাই লৈছো বাকি কেপাসিটৰ মই নতুনকৈ লগাইছো এটো এবোৰ সব নতুনকৈ লগাই লৈছো বাকি ৰেজিস্টাৰ সব নতুনকৈ লগাইছো এটা কম হৈছিল এটো মই পুৰণি লগাই লৈছো মই চাইছো চেক কৰি তো ঠিকই আছে এটো লগাই লৈছো বাকি এই কি চাৰিটা ৰেজিস্টাৰ আছে এটা ঠিকই আছে মই চেক কৰি চাইছো বাকি ইয়াতে খালি এলইডি বাল্ব কেইটা লগাব আছে ইফালে আৰু ইফালে লগাব আছে বাকি আইসি টো মই চেক কৰিছো মিটাৰ বক্সৰে মিটাৰৰে এটো ঠিকই আছে নতুন আনিছো চেক কৰাৰ পিছত ভালে আছে বুলি ভালে আছে চালু মই ভালে আছে বাকি তো ফ্ৰন্টৰ এটা বেস ট্ৰেভেল আছে মই ইয়াতে বেস ট্ৰেভেল কৰিম আৰু মিড বেস কৰিম বাকি তো সব উফাৰৰ কাৰণে ৰাখিম তো আৰু তো সব উফাৰ এটো সব উফাৰৰ কাৰণে ৰাখিম আৰু এটো ভলিউম কৰিম মেইন ভলিউম এটো সব উফাৰৰ মেইন ভলিউম কৰি ৰাখিম এটো আৰু এটো আপোনাৰ ষ্টুডিওৰ কাৰণে ৰাখিম ষ্টুডিও এম্পলিফায়াৰ বনাম এটো আৰু লগতে সব উফাৰ বজাৰ কাৰণে ইয়াতে বোৰ্ড লগাম মই এক্সট্ৰা হৈ এটো বহুত পুৰণি আছিল থৈছো আৰু এবাৰ পলিশ কৰিব লাগিব পলিশ কৰিলে হৈ যাব বাকি এটো বনাই লম আৰু অতি সোনকালে এটো মই চেক কৰি চাইছো সব ঠিকই আছে এই ডিসপ্লেখন ইয়াতে লাগিব গ্লাসখন ইয়াতে লাগিব এটো ধুনীয়াকৈ বাকি এখন ঠিকই আছে বাকি ইয়াতে 200 ওয়াট ষ্টুডিও এম্পলিফায়াৰ বোৰ্ড লগাম এখন লগাম আপোনাৰ 800 ওয়াট মনো এম্পলিফায়াৰ বোৰ্ড ইয়াতে ফ্যান থাকিব কুলিং ফ্যান ইয়াতে এনেকুৱা ইয়াতে এখন থাকিব দুখন থাকিব আৰু ট্ৰান্সফৰ্মাৰটো মই ডাঙৰটো লগাই লম যোনটো আপোনাৰ ৰাউন্ড হৈ আছে ৰাউন্ড ট্ৰান্সফৰ্মাৰ
এইটো লগাই লম এইটো আপোনাৰ দাম পৰে আপোনাৰ এইটো লগাই লম বাকি এনেকুৱা পায় সৰুটো মই নলগাম এটা ডাঙৰ লগাম কাৰণ মোৰ ইয়াত হেভি এম্পলিফায়াৰ হ'ব এইটো বহুত হেভি হ'ব মানে মনো এম্পলিফায়াৰ বট থাকিব ইয়াতে আপোনাৰ 800 ৱাট আৰু ইফালে থাকিব আপোনাৰ 200 ৱাটৰ ষ্টুডিঅ এম্পলিফায়াৰ বট আৰু থাকিব আপোনাৰ স্পিকাৰ প্ৰডাকশন বট থাকিব তাৰপিছত সফট এম্পলিফায়াৰ সার্কিট থাকিব ইয়াতে বট থাকিব বহুত আৰু ইয়াতে USB লগাম বুলি ভাবিছো ইয়াতে কিন্তু USB নলগাম চাগে কাৰণ মোৰ কাৰ ষ্টুডিঅ সনিৰ এটা আছে সেইকাৰণে মই ইয়াতে নলগাম এইটো মই কেনেবাকৈ এইটো ব্লক কৰিব কাৰণে চেষ্টা কৰিম ভালদৰে কিবা এটা ভাল ডিজাইন দিব লাগিব ইয়াতে কিবা এটা দিব লাগিব ইয়াতে বাকি আজি এইখিনি আছিলে আজি এইটো মই বিচাৰি উলিয়াই সাফা কৰি লৈছো ধুনীয়াকৈ শুকুৱাই লৈছো বাকি পলিশ কৰিব লাগিব ভিতৰত এই ভিডিওটো ভাল পালে কমেন্ট কৰি জনাব কেনেকুৱা হৈছে Thank you. Yeah.